ঘৰলৈ আলহী অহা কথা আলহীৰ কাৰণে কি কি বনালোঁ তাকে ভাবিলোঁ আপোনালোকক ভিডিঅ'টোৰ যোগেদি অকণমান দেখাবলৈ চেষ্টা কৰোঁ তেনেহ'লে বোলো পলম নকৰাকৈ ভিডিঅ'টোৰ মাজলৈ যাওঁ নমস্কাৰ সকলোকে মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোক বহুত বেছি ভালে আছে আৰু আজি আহিছে ঘৰলৈ আলহী সেইকাৰণে ভাবিলোঁ কি কিনো বনাওঁ আপোনালোকৰ আগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ আৰু আজি যিহেতুকে আলহী আহিছে ঘৰত মাছ মাংস দুয়োটাই অনা হৈছে আৰু এইফালে মাছকেইটা আনোতে মানুহজনে বাচিয়ে আনিছিলে হ'লেও ভিতৰতে পেটু আৰু কিবাকিবি লাগিয়ে থাকিলে লেতেৰা সেইখিনি ভালকৈ চফা তফা কৰি ধুই পখালি ল'লোঁ লগতে এতিয়া ধোৱাৰ পাছত এইফালে দিলোঁ জোখতে মানে হালধি আৰু নিমখ দি আকৌ ভালকৈ সানি লৈছোঁ মাছকেইটা পিছে আগতে মই অলপ অলপ কাটি ল'ব লাগিছিলে কাটি ল'বলৈ থাকিয়ে গ'ল হয় সেইকাৰণে ভাবিলোঁ পাছতে কাটি দিওঁ আৰু আৰু মাছকেইটা এনেকৈ কাটি ল'লে মানে কি হয় তেলখিনি ভালকৈ সোমাই আৰু ভালকৈ ফ্ৰায়ো হয় সেইকাৰণে মই মাছ আগতে এনেকৈ এনে কাটিয়ে লওঁ আৰু মাংসও আনিছিলে বুলি কৈছিলোঁ নহয় সেইকাৰণে এতিয়া মাংসত দিবৰ কাৰণে আলু কাটি ল'লোঁ আৰু পিঁয়াজো দুটা মিহি মিহিকৈ কাটি লৈছোঁ তেল দিলোঁ তেল গৰম হ'ল আৰু মাছকেইটা এতিয়া এটা এটাকৈ এতিয়া গোটেইকেইটা মাছ এতিয়া ফ্ৰাই কৰি ল'ম মূৰ আকৌ ইলুটি সিলুটি কৰিলে মাছ অলপতে লাগি ধৰে আজি পিছে লগা নাই এইফালে দেখিছেনে আমাৰ মাছ একেবাৰে ফ্ৰাই হৈ গ'ল আৰু এতিয়া এটা এটাকে গোটেইকেইটা কেৰাহীৰ পৰা উলিয়াই ল'লোঁ টান টানকৈ শুকান শুকানকৈ ভাজিছোঁ এনেকৈ মাছ খাবলৈ বহুত বেছি ভাল লাগে আৰু এতিয়া এখন কেৰাহী পাতি তাতে দি দিলোঁ তেল আৰু এতিয়া পিঁয়াজ দি তেল মাৰি লৈছোঁ যিহেতুকে কুকাৰত দালি দি থৈছিলোঁ সেইকাৰণে দালিখিনি ভাবিলোঁ তেল মাৰি লওঁ আৰু এতিয়া ইয়াতে হালধি অকণমান দিছোঁ বেছি দিয়া নাই হালধি বেছি দিলে দালিত বেয়া লাগে আৰু এইখিনি দালিত দালিখিনি দি দিলোঁ আৰু লগতে জিকাও দিছোঁ দালিত আৰু এইফালে দালিখিনি উতলি থাকে মানে সেইফালে মাংসখিনিও বনাই ল'ম এতিয়া মাংস এইফালে ভাজিবৰ কাৰণে আগতে তেল দি তাতে তেজপাত দুখিলা আগতে দিয়ে ল'লোঁ নহয় তাৰপিছতে এতিয়া পিঁয়াজ দি তাৰপৰা জোখ পাতে হালধি দিছোঁ আৰু ইয়াতে এটা বস্তু দিয়া হৈছে মই পিছে আগতে বনোৱা নাই আজিহে দেখিছোঁ ইয়াতে অলপ চেনি দি দিছে সেইফালে মাংসখিনি খাবলৈ ভাল হয় আৰু অলপ কালাৰটো ভাল আহে আৰু এইফালে ব্ৰইলাৰ মাংস দিছে ব্ৰইলাৰ মাংসই আনিছিলে আৰু সেইকাৰণে মাংসখিনি ভালকৈ ভাজি লৈছে ৰেচিপিটো আপোনালোকৰ আগত শ্বেয়াৰ কৰা নাই যিহেতুকে মাংস সকলোৱে বনাব জানেই আৰু ইয়াতে দিয়া হৈছে আদা নহৰু আৰু এইফালে আমাৰ মাংসৰ চব্জি ৰেডি হ'লেই নহয় আৰু এতিয়া আলহীৰ কাৰণে থালিখন ৰেডি কৰোঁ বলক আৰু এইফালে আমাৰ মাংস এইফালে দিয়া হৈছে আৰু এইফালে দুটুকুৰা পিঁয়াজো দি দিছোঁ এজনী মাছ এনেকৈ গোটাকৈ দিছোঁ আৰু আৰু এফালে দিছোঁ দালি আলহীলে বনোৱা থালিখন ৰেডি হৈ গ'ল এয়া হৈছে ব্ৰইলাৰ মাংস আৰু এয়া মাছ ফ্ৰাই আৰু লগতে এটা ভোট জলকীয়াও দি দিছোঁ আজি আৰু থালিখন এয়াই আছিলে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ